नमस्कार এই মুহূৰ্ত দিবলৈ লৈছো কৃষক সকলৰ বাবে এটা ব্ৰিক ব্ৰেকিং নিউজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজে কৈছে যে কেতিয়া লাভ কৰিব কৃষক সকলে নিজৰ 7 নম্বৰ কিস্তি আৰু অসমত 6 নম্বৰ কিস্তি 6 নম্বৰ কিস্তি লগত হয়তো দুটা কিস্তি একেলগে হুমাই দিব পাৰে আৰু ইয়াৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি মুখ খুলিছে আৰু মুখ খুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে কৃষক সকলে যি 6 নম্বৰ কিস্তি আৰু লগতে 7 নম্বৰ কিস্তি যি সকলে পোৱা নাই তেওঁলোকে কেনেকৈ পাব কেতিয়া পাব কোনটো তাৰিখত পাব সেই কথাটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উল্লেখ কৰিছে মই প্ৰথমতে अकाउंट यार उल्लेख करी से आरु की कहने ईमानदीन पलोम हुई सिल तोका दिया ना सिल यार उल्लेख करी से The crores of farmers of the country are waiting for the 7 installment of PM Kisan Yojana अर्थात PM Kisan Samman Nidhi Yojana जोरेटा from December 1 December 1 तारीखे ए टोकाखिनि दियार कथा उल्लेख करिसिल किंतु but the money has not yet been transferred to the farmers account किंतु टोकाखिनि पुथियाय दिया नाय किंतु कियो पुथियाय दिया नाय इयार कारणे उल्लेख करिस आरो केतिया पुथियाय दिबो तारिख तो निर्धारित एटा समय बानि दिसे यात उल्लेख करिस द वेट ऑफ फार्मर्स इज गोइंग टू इन सून आरो हे ओपे PM Narendra Modi gave big information to the farmers and about the 7 installment of PM Kisan Samman Nidhi Yojana. Yet ullekh korise je 7 number kistir babe eta notun information dise and told that since when the transfer of 2000 rupees in the account of farmers in the 7 installment will be done. E diya hobo during the किसान आंदोलन किसान महामिलन इन मध्य प्रदेश जी किसान आंदोलन से महार विभिन्न धरण इत उल्लेख कर कथाखिनि उल्लेख करिसे जे जी कृषक सकले जी आंदोलन करि आसे कृषक आंदोलन बाबे ए टकाखिनि पठियाय जी दियार जी चिंता हेतु तेउलुके अलप आतुराय दिसिल आरो अलप तेउलुके ए टकाखिनि दियार समय तो एकदम बंद कर दिल किसान किसुदिन पिछत दी और इतना उल्लेख कर पीएम मोदी से डेट द 7 इन्स्टलमेंट ऑफ पीएम किसान योजना शुड बी ट्रांसफार टू द फार्मर्स अकाउंट फ्रॉम डिसेम्बर 25 ইয়াত কৈছে যে মানে 25 ডিসেম্বর এই মাহৰ অর্থাৎ 4 দিন মাত্র সময় আছে আৰু এই 25 ডিসেম্বর বা তেওঁলোকৰ একাউণ্টত 7 ইনষ্টলমেন্ট অফ পিএম কিষাণ যোজনা শুড বি ট্রান্সফার টু দা ফার্মার্স একাউণ্ট কৈছে 25 ডিসেম্বর 25 তারিখৰ পৰা ট্রান্সফার কৰা হ'ব ঠিক আছে আৰু উল্লেখ কৰিছে দা বার্থ অফ ফার্মার প্রাইম মিনিষ্টার অটল বিহারী বাজপেয়ী আৰু এই কথা উল্লেখ কৰিছে যে 25 ডিসেম্বর যেহেতু অটল বিহারী বাজপেয়ীর জন্মদিন সেই উপলক্ষে এইখিনি কথা উল্লেখ কৰিছে আৰু এই কথাখিনি আৰু সাউ নাও আফটার দিস স্টেটমেন্ট অন পিএম মোদী ফার্মার্স হ্যাভ গট সাম রিলিফ এন্ড সুন ডিয়ার ওয়াইট ইজ অলসো গোয়িং টু ইন আর লগতে কৈছে যে পিএম মোদী সেড দ্যাট ফ্রম ডিসেম্বর 25 দ্য বার্থ অফ অটল বিহারী অটল জি অন ডিসেম্বর 2000 রুপিস অফ পিএম কিষাণ সম্মান নিধি উইল বি ট্রান্সফার টু দ্য ফার্মার্স অ্যাকাউন্ট ইফ ইউ হ্যাভ অলসো অ্যাপ্লাইড যদি আপনি অ্যাপ্লাই কৰিছে আপডেট হোম জানিব পাৰিব তাৰ বাবে আপডেট কেনেকৈ চাব সেইটো কিন্তু আপুনি প্ৰথমতে ইয়াত আহিব আহি পিএম কিষাণ যেটো পিএম কিষাণ .gov.in ত আপুনি লগইন হ'ব লগইন হোৱাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাব তিনিটা ধৰণে আপোনালোকে চেক কৰিব পাৰিব ইয়াত ইনষ্টলমেণ্ট আপোনালোকে চাওক ইয়াত বেনিফিচিয়াৰী ষ্টেটাছ দিয়া আছে বেনিফিচিয়াৰী ষ্টেটাছত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাব ইয়াত আপোনালোকৰ সন্মুখত এটা নতুন পেজ ওপেন হ'ব ওপেন হোৱাৰ লগে লগে মোৰ ইয়াত নেটৱৰ্ক শ্লো কাৰণে অকণমান সময় লাগিছে ইয়াত আপুনি প্ৰথমতে একাউণ্ট নম্বৰটো চিলেক্ট কৰিব চিলেক্ট কৰাৰ পাছত এনেকৈ আপুনি একাউণ্ট নম্বৰত ক্লিক কৰি একাউণ্ট নম্বৰটো লিখি দিব আৰু গেট ডাটাত ক্লিক কৰিব আৰু গেট ডাটাত ক্লিক কৰাৰ লগে লগে তলত অপশ্যন আপোনালোকে দেখা পাইছে এইটো মই অসমৰটো যিহেতু দেখুৱাইছোঁ অসমত এতিয়ালৈকে 6 ইনষ্টলমেণ্টটো পোৱা নাই তো ইয়াত 6 ইনষ্টলমেণ্ট ৱেটিং দেখুৱাইছোঁ আৰু যেতিয়া পঠিয়াই দিব লগে লগে ইয়াৰ টকাখিনি সোমাই যাব তো 25 ডিচেম্বৰৰ পৰা যিহেতু আৰু 4 দিন সময় আছে আৰু 4 দিন পাছৰ পৰা এই টকাখিনি দিয়া আৰম্ভ কৰিব নিশ্চয় আপোনালোকে এই ইনফৰমেশ্যনটো যদি জানিব পাৰিছে আৰু এনেকুৱা ধৰণৰ ইনফৰমেশ্যন যদি আৰু জানিব বিচাৰে আৰু কি কথা আপোনালোকে জানিব পৰা নাই সেই তাৰ ওপৰত আপোনালোকে কমেণ্ট কৰিব কমেণ্ট কৰিলে তাৰ ওপৰত ভিত্তি কৰি মই নতুন ভিডিঅ' আপলোড কৰিম আৰু ভাল পালে লাইক শ্বেয়াৰ আৰু লগতে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।